অখিল গগৈ হ'ল কেনেকুৱা ধৰণৰ এজন ব্যক্তি, তেওঁ য'ত চান্স পায় তেওঁক টি আৰ পি লাগে, টি আৰ পি লাগে। এতিয়া মই এটা কথা, তেওঁ নিজৰ সমষ্টিত বানপানী, ইমান অৱস্থা বেয়া, তেওঁ গৈ পেলাই মোৰ মোৰ ব্ৰহ্মপুৰ সমষ্টিলৈ গৈছে, কামপুৰলৈ গৈ পেলাই তেওঁ বানপানী, তেওঁ টি আৰ পিটো পাব। কাৰণ যিটো গোস্বামী থাইলেণ্ডত আছে বুলি ওলাই আছে। 21st century চবতকৈ বিগেষ্ট পলিটিকেল জোকাৰ হ'ল অখিল গগৈ। ৰাইজক ভ্ৰান্ত কৰা কথাবিলাক বানৰ সময়ত ক'ব নাপায়। অখিল গগৈ আপোনাক আক্ৰমণৰ লক্ষ্য কৰি লয় প্ৰতিবাৰে, এই বানৰ সময়তো আপোনাক আক্ৰমণৰ কৰি লক্ষ্য কৰি লৈ অখিল গগৈয়ে আপোনাৰ বিষয়ে পলায়। কিয় অখিল গগৈয়ে এইটো কিয় কৰে, আপোনালোকৰ কিবা ব্যক্তিগত কিবা শত্ৰুতা? মোৰ লগত কোনো ব্যক্তিগত শত্ৰুতা নাই, ৰাজনীতিত কাৰো লগত কোনো ব্যক্তিগত হওঁ নাই। অখিল গগৈ হ'ল কেনেকুৱা ধৰণৰ এজন ব্যক্তি, তেওঁ য'ত চান্স পায় তেওঁক টি আৰ পি লাগে, টি আৰ পি লাগে। এতিয়া মই এটা কথা, তেওঁ নিজৰ সমষ্টিত বানপানী, ইমান অৱস্থা বেয়া, তেওঁ গৈ পেলাই মোৰ মোৰ ব্ৰহ্মপুৰ সমষ্টিলৈ গৈছে, কামপুৰলৈ গৈ পেলাই তেওঁ বানপানী, তেওঁ টি আৰ পিটো পাব। কাৰণ যিটো গোস্বামী থাইলেণ্ডত আছে বুলি ওলাই আছে, সেইকাৰণে তেওঁ ভাবিছে টি আৰ পিটো ল'বলৈ যাওঁ। তেওঁ একচুৱেলি টি আৰ পি মাষ্টাৰ। তেওঁ মই সেইদিনাখনো কৈছোঁ যে মানে 21st century চবতকৈ বিগেষ্ট পলিটিকেল জোকাৰ হ'ল অখিল গগৈ। কিন্তু আপোনাৰ এই বাৰ্তাটো কিয় ওলাই গ'ল, কোনে উলিয়ালে, কি কাৰণ আপোনাৰ বিৰোধী মানে এইটো কোনে উলিয়াইছে আপোনালোকে জানে দেখোন। এইটোতো আপোনালোকে নিউজত প্ৰথমে উলিয়াইছে, অখিল গগৈ নিজেই ক'লে যে নিউজত ওলোৱাৰ কাৰণেহে মই বোলে কথাটো ময়ো কৈছোঁ। মানে তেওঁ নিউজটোৰ সত্যাসত্য কোনো প্ৰমাণ কৰিব নাযায়। মানে কথাবিলাক হ'ল কি, যিকোনো নিউজে, মই আপোনালোকক এইটোৱে কৈছোঁ যে এইটো নিউজততো আপোনালোকে জানে যে যিকোনো এটা নিউজে জনাৰ আগত আপোনালোকে সত্যাসত্যটো জানি ল'ব লাগে। সত্যাসত্য জানি আপোনাৰ নিজৰ প্ৰমাণ এটা ল'ব লাগে। এটা প্ৰমাণ লৈ পেলাই কৰিলে কিমান ধুনীয়া হ'ল হয় নিউজটো, বোলে প্ৰমাণ আছে এইটো, বোলে এইটো জিতু গোস্বামী অমুকত গৈছে, এখন চাৰ্টাৰ ফ্লাইট বুক কৰিছিলে, বোলে এইখন বোলে তেওঁ উপনয়নৰ চিঠিখনেই আছিলে, এইটো জেগাত উপনয়নে আছিলে, এখন উপনয়নৰ ফটোখনেই আছিলে, তেতিয়া ভাল লাগিছিল। অঁ চিঠিখন পালে হ'ল, আপোনালোকে দি দিয়ক চিঠিখন, মই বিৰাট ভাল পাম। চিঠিখন দিব লাগে, কোন কোন গৈছিলে সেইটো দিব লাগে, কোনে গৈছিলে তেওঁৰ এটা বাইট দিব লাগে, এইবিলাকে আছিলে। এইটো আৰু মই ক'বলৈ নাই, ইমান বাচি সমষ্টিৰ এজন ব্যক্তি নাৰাজগি নাই। মই চবতকৈ ডাঙৰ কথা মই আপোনাক এটা কথা কৈছোঁ যে সমষ্টিৰ ৰাইজে জানে মই প্ৰতিদিনাই থাকোঁ। এতিয়া মই যোৱা দিনাখন বান নাছিলে, মই যোৱা দুদিন পাছত বান হৈছে, মই লগে লগে মই সামৰি গুচি আহিলোঁ নাই। মই আজি চাৰিদিনৰ পাঁচদিনৰ আগত মই আহি পেলাই মই এইটো সমষ্টিৰ ৰাইজৰ লগত আছোঁ। চাওক, সমষ্টিৰ ৰাইজৰ বানত থকাটো প্ৰত্যেকজনৰ মৰেল ৰেছপনচিবিলিটি। সেইকাৰণে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে বানৰ সময়ত, ডিজাষ্টাৰৰ সময়ত, যিকোনো ডিজাষ্টাৰৰ সময়ত, অকল বান বুলি নহয়, আপুনি ধুমুহাৰ সময়তো থাকিব লাগে, বিধায়কজন ধুমুহাৰ সময়তো থাকিব লাগে, আৰ্থকুৱেকৰ সময়ত থাকিব লাগে, ক'ৰবাত যদি কিবা ধৰণৰ অপ্ৰীতিকৰ ঘটনা। এতিয়া আমাৰ সমষ্টিত হাতী ওলায়, আমি হাতী ওলালেও কেতিয়াবা মই যাওঁ ৰাতি মানুহক অলপ চাবৰ কাৰণে। এইটো ভাল পায়, দিছ ইজ এ মৰেল ৰেছপনচিবিলিটি, পলিটিকেল ৰেছপনচিবিলিটি নহয়, মৰেল ৰেছপনচিবিলিটি। ৰাইজক ভ্ৰান্ত কৰা কথাবিলাক বানৰ সময়ত ক'ব নাপায়। অখিল গগৈ আপোনাক আক্ৰমণৰ লক্ষ্য কৰি লয় প্ৰতিবাৰে, এই বানৰ সময়তো আপোনাক আক্ৰমণৰ কৰি লক্ষ্য কৰি লৈ অখিল গগৈয়ে আপোনাৰ বিষয়ে পলায়। কিয় অখিল গগৈয়ে এইটো কিয় কৰে, আপোনালোকৰ কিবা ব্যক্তিগত কিবা শত্ৰুতা? মোৰ লগত কোনো ব্যক্তিগত শত্ৰুতা নাই, ৰাজনীতিত কাৰো লগত কোনো ব্যক্তিগত হওঁ নাই। অখিল গগৈ হ'ল কেনেকুৱা ধৰণৰ এজন ব্যক্তি, তেওঁ য'ত চান্স পায় তেওঁক টি আৰ পি লাগে, টি আৰ পি লাগে। এতিয়া মই এটা কথা, তেওঁ নিজৰ সমষ্টিত বানপানী, ইমান অৱস্থা বেয়া, তেওঁ গৈ পেলাই মোৰ মোৰ ব্ৰহ্মপুৰ সমষ্টিলৈ গৈছে, কামপুৰলৈ গৈ পেলাই তেওঁ বানপানী, তেওঁ টি আৰ পিটো পাব। কাৰণ যিটো গোস্বামী থাইলেণ্ডত আছে বুলি ওলাই আছে, সেইকাৰণে তেওঁ ভাবিছে টি আৰ পিটো ল'বলৈ যাওঁ। তেওঁ একচুৱেলি টি আৰ পি মাষ্টাৰ। তেওঁ মই সেইদিনাখনো কৈছোঁ যে মানে 21st century চবতকৈ বিগেষ্ট পলিটিকেল জোকাৰ হ'ল অখিল গগৈ। কিন্তু আপোনাৰ বিষয়ে এই বাৰ্তাটো কিয় ওলাই গ'ল, কোনে উলিয়ালে, কি কাৰণ আপোনাৰ বিৰোধী মানে এইটো কোনে উলিয়াইছে আপোনালোকে জানে দেখোন। এইটোতো আপোনালোকে নিউজত প্ৰথমে উলিয়াইছে, অখিল গগৈ নিজেই ক'লে যে নিউজত ওলোৱাৰ কাৰণেহে মই বোলে কথাটো ময়ো কৈছোঁ। মানে তেওঁ নিউজটোৰ সত্যাসত্য কোনো প্ৰমাণ কৰিব নাযায়। মানে কথাবিলাক হ'ল কি, যিকোনো নিউজে, মই আপোনালোকক এইটোৱে কৈছোঁ যে এইটো নিউজততো আপোনালোকে জানে যে যিকোনো এটা নিউজে জনাৰ আগত আপোনালোকে সত্যাসত্যটো জানি ল'ব লাগে। সত্যাসত্য জানি আপোনাৰ নিজৰ প্ৰমাণ এটা ল'ব লাগে। এটা প্ৰমাণ লৈ পেলাই কৰিলে কিমান ধুনীয়া হ'ল হয় নিউজটো, বোলে প্ৰমাণ আছে এইটো, বোলে এইটো জিতু গোস্বামী অমুকত গৈছে, এখন চাৰ্টাৰ ফ্লাইট বুক কৰিছিলে, বোলে এইখন বোলে তেওঁ উপনয়নৰ চিঠিখনেই আছিলে, এইটো জেগাত উপনয়নে আছিলে, এখন উপনয়নৰ ফটোখনেই আছিলে, তেতিয়া ভাল লাগিছিল। অঁ চিঠিখন পালে হ'ল, আপোনালোকে দি দিয়ক চিঠিখন, মই বিৰাট ভাল পাম। চিঠিখন দিব লাগে, কোন কোন গৈছিলে সেইটো দিব লাগে, কোনে গৈছিলে তেওঁৰ এটা বাইট দিব লাগে, এইবিলাকে আছিলে। এইটো আৰু মই ক'বলৈ নাই, ইমান বাচি সমষ্টিৰ এজন ব্যক্তি নাৰাজগি নাই। মই চবতকৈ ডাঙৰ কথা মই আপোনাক এটা কথা কৈছোঁ যে সমষ্টিৰ ৰাইজে জানে মই প্ৰতিদিনাই থাকোঁ। এতিয়া মই যোৱা দিনাখন বান নাছিলে, মই যোৱা দুদিন পাছত বান হৈছে, মই লগে লগে মই সামৰি গুচি আহিলোঁ নাই। মই আজি চাৰিদিনৰ পাঁচদিনৰ আগত মই আহি পেলাই মই এইটো সমষ্টিৰ ৰাইজৰ লগত আছোঁ। চাওক, সমষ্টিৰ ৰাইজৰ বানত থকাটো প্ৰত্যেকজনৰ মৰেল ৰেছপনচিবিলিটি। সেইকাৰণে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে বানৰ সময়ত, ডিজাষ্টাৰৰ সময়ত, যিকোনো ডিজাষ্টাৰৰ সময়ত, অকল বান বুলি নহয়, আপুনি ধুমুহাৰ সময়তো থাকিব লাগে, বিধায়কজন ধুমুহাৰ সময়তো থাকিব লাগে, আৰ্থকুৱেকৰ সময়ত থাকিব লাগে, ক'ৰবাত যদি কিবা ধৰণৰ অপ্ৰীতিকৰ ঘটনা। এতিয়া আমাৰ সমষ্টিত হাতী ওলায়, আমি হাতী ওলালেও কেতিয়াবা মই যাওঁ ৰাতি মানুহক
অলপ চাবর কারণে এই ভাল পায়। দিস ইজ এ মরেল রেসপন্সিবিলিটি, পলিটিক্যাল রেসপন্সিবিলিটি নয়, মরেল রেসপন্সিবিলিটি।